चले गए चले गए चले गए चले गए गाइस हाबी मजद कुहियारक और कुहियारक इतना खा लो आपको जाम कुहियारक देखिले मैं रखा नौ निजे गाइस एन ब्रिजर ऊपर आसो ब्रिजखन पर भिउ तो चौक ना कि धुनिया लगे आम इफलों और ये जामगे कि आगते अपने दूटा चाय चौक मेपर रास्ता से ब्लू कलर जी देखा ब्लू कलर देखा तो ये है राइट साइडे और जी साइडे धूपगुरी लिखा आज देखिए धूपगुरी जलपाईगुरी गुड मॉर्निंग गाइस नतुन भिडियो मजद आज भिडियो आरम्भ कर क्लाब जी आगर भिडियो रवि थकी क्लाब आरम्भ कर देवाशिषा साइकिल पेकिंग पला मैं परागर साइकिल पेकिंग गल और एन आम अंशुमेने हो गल पेकिंग मोरन आज इतने भर एक मोर पेकिंग गल तो आम गई आसो एतिया शिलीगुड़ी अपने आगे भिडियो शुनी आम शिलीगुड़ी पागे पागे नपालगे मैं आम 50 किलोमीटर चलो नारो कारण प्रब्लेमे प्रब्लेम ऊल और इतना आम जा शिलीगुड़ी आज कि आज जब चेस्ा करूँ आज नक कारण ए 200 किलोमीटर आए 200 किलोमीटर दिन कभार होते ना नजालू कारण कैले एजन आम खुआ क्या एकदम मैं महान इ खूब बड़ भल पे इ कल कल साढ़े चार साढ़े चार जा उठी जाए स्टार्ट तक आज सदा उठते देरी हो जाए बाकी एक ना तो बोलो कल भिडियो आरम्भ कर लो आज कि सको रास्त देखा चाहिए चाह खाम भाई आम क्लाब चाह खाम इतने होटेल आसे मुख आगते एक घंटे खाले हम क्या कभी खाम चाहर और बाकी हक एक जमगे चाह तो खा लो ना ना तुम एक बोरा कन्या एकजनी ऊल आक गाइस तपा ऊल ऊरते आज क्लाब तो बड़े एक ना कि खाम कलाकान कलाकान दी ना ये कलाकान दी कलाकान चाह बना चाह नो मैं मोर कलाकान सचिन चेन्ज कर तक कथ आ देखिले गम पाए ना सौ आम डांगान सबको भल पा बस्तु मोर ये कलाकान गम पैसे ना ये पड़ा बहि चाय इक एक दिया चार मार्चते दी गल ना भाभी इतना चाय खाल और आम इतना इन जाबले लैस उलियाना सैकल उलिया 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 सैकल लिया सैकल लिया सतटा साढ़े आठ बजे आठ बजे उलिया मुखन पीछे लगिले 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 उलिया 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 जल्दी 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 बिस्तर बिस्तर का बिस्तर बिस्तर का बिस्तर का सचिन दा साइकिल ले से ए चली गई जल्दी आ चली गई चली गई हम चली गई कने जाता हम इधर साइकिल ले लो तीन घंटे के तो भाला ही ले कल अति पास कर लो दादा आए बाय बाय ठीक है और यू जगह एरीम और यू जगह मिस कर मैं सचा क्या भल लगे अकमान कारण हम किसान जगह के आपन हो पड़े और सीकार आमार ये जगह तो आपन हो पड़े कारण आम रूम तो सम्पूर्ण चाबी दायित्व आम दी थे गई आम हाथ चाबी आम बाहर जाओ भर जाओ जो जाओ आम हाथ चाबी थे आम गई आको मार थोलिया है और इतना रातिपासी ऊल्हिता जा शिलीगुड़ी अभिमुखे चाय थक ब्लग तो देखा अपना और कैनक लगे अपना कमेन्ट कर कारण इतने शिलीगुड़ी पाले अपना जी है रास्त आम सको मैं अपना ब्लग रूप देखा और बाकी ब्लग क्या कैनक लगे एबार कमेंट कर आज गाइस 20 किलोमीटर के टार्गेट लैस प्रथम 20 किलोमीटर आलो 45 मिनट और इतना 180 आस मैं 20 आलो और इतना अलग भूख लगे कारण केक खा लो केक लगे अपने देखी केक पानी बनाओ पेकेट पेकेट गुटे क्या मारि खुआक बोले बेहद हेकार दूटा पेकेट बेसिके लैसे और बाकी इफे आम अंशुमान चाय थक गई आसो देखा थकीम गाइस इतना आलो भात खाने कि भात नाखाओ रुटी खाँ कारण एन हाबाद आको सोमालू एडमिन हाईवे गई से
আগত ডাঙৰ এখন হাবি আছে বহুত বলে ভয়ংকৰ হাবিখন কোনকালে পাৰ কৰিব লাগে এখানে পেটত কিবা দিলো হাবি পেটত একো নাখাব পাৰোঁ হাবিখন বোলে প্ৰায় 30 কিলো হয় এখানে গৈ পায় আজি পাৰ আহে ভাত খাম যেখানে ইয়াতে কিবা খাই পেলাব যাওঁ আৰু তাৰ কি হয় গাইছ আহি আহি পাই গ'লো হাঁচি মৰা অৰণ্যখন আৰু অৰণ্য সোমাইছোঁ আমি চক ৰাস্তাটো বাৰু চিঙুলে কিন্তু মজা ৰাস্তা ৰাস্তাটো ভাল বাৰু সেইকাৰণে পিকআপ যাব পাৰিম এই পোহৰে আহিলোঁ ভালেই কৰিলোঁ ৰাতি অহাহেঁতেন কালি প্ৰব্লেম হ'লহেঁতেন বাকী কেনেকুৱা লাগিছে এই মজা গলি না ভাল লাগিছে বাৰু আহি গালগা নাই কিন্তু হাবিখন দেখি অলপ আৰু বাকী দেখুৱাই থাকিম তাই দেখক দেই হেৰি হাঁচিমৰা হাবিৰ মাজে মাজে গৈ আছোঁ এতিয়া আছো হাঁচিমৰা অৰণ্যৰ মাজত আৰু এখন 42 কিলোমিটাৰ দীঘল অৰণ্য হয় আমনি লাগি গৈছেগে আহি আহি এইফালে চক এইফালৰ পৰা আহি কি ধুনীয়া চিনেৰি মাজেদি ৰাস্তাটো গৈছে আৰু ইয়াতে ৰীল ফটো চব মাৰি লৈছোঁ আমি ইয়াতে আৰু এইফালে চাইকেলখন ৰাখিছোঁ এটা ৰীল বনাম ধুনীয়াকৈ আৰু বাকী চাইকেলডাল ইমান নাই গাড়ীবোৰ আছে আৰু কিন্তু ভয়ংকৰ জেগাত আমি ৰৈ আছোঁ ৰীল বনাই পেলাই বহুত ভয়ংকৰ হয় জেগাটো কিন্তু পটাব যাব লাগে ইয়াৰ পৰা হাতী পাৰ হৈছে অলপ আগত সেনে ব'লা ইয়াত পূৰা বান্দৰে নৃত্য কৰি আছে সেইকাৰণে ইয়াৰ পৰা যোৱাই ভাল এইবোৰ চব সেইবোৰ চক পোৱালি ছোৱালী চব লৈ কিবা কিবি লৈ আহিছোঁ সেইকাৰণে ইয়াৰ পৰা যোৱাই ভাল সোনকালে যাওঁ যি বনালোঁ বনালোঁ আৰু চব পোৱালিক লগ হৈছে চব পোছত কেনেকৈ সেইটো এটা ঠিক আছে তাক গৈ আছোঁ এই পৰাগৰ ওচৰত বান্দৰটো কি ধুনীয়াকৈ বহি আছে চব এইবিলাক পৰাগ আছে এইবিলাক ওপৰত বান্দৰটো বহি আছে কি ধুনীয়াকৈ বহি আছে দুইটা এইটো বান্দৰটো তাক চাই আছে এইফালে ই হৈ আছে আহি আছো আপোনালোকক দেখুৱাই আছো কেনেকুৱা লাগিছে কমেণ্ট কৰিব চাৰিটা চক কেনেকুৱা গাইজ হাবিৰ মাজত কুঁহিয়াৰক চক কুঁহিয়াৰক আৰু কুঁহিয়াৰক এতিয়া খাই লওঁ খাই পেলাই আকৌ যাম কুঁহিয়াৰক দেখিলে মানে ৰখাব নোৱাৰোঁ নিজকে আৰু সেইকাৰণে কুঁহিয়াৰক খাই লওঁ ইয়াত হাবিৰ মাজত কুঁহিয়াৰক তো খাই লওক খাই পেলাই গৈ আছোঁ চাই থাকক গৰম উঠি আজি আহি আছোঁ হাবিৰ মাজে মাজে কিন্তু এইফালে ধূলি বালি আৰু এইফালে জংঘল গছবোৰ বগা হৈ গৈছেগৈ চব ধূলিৰ কাৰণে আৰু আমাৰ এটা একদম বহুত পিছ পৰি গ'ল পৰাগ সি আহি পোৱাহি এটাই সেইকাৰণে আমি আহি ৰৈ দিবলগীয়া হ'ল আমি তিনিটা আহি আগ পালোহি বাকী ইয়াৰ যুঁজটো এতিয়া লাহে লাহে আহিছে কিন্তু এটা বস্তু কি হ'ল নেপালত গম পাইছে ভূমিকম্প হৈ গ'ল আমি যিটো টাৰ্গেট লৈ আহিছিলোঁ আমি যদি সেইটো গ'লোহেঁতেন আজি নেপালত থাকিলোঁহেঁতেন কিন্তু মাজত দুই তিনি ৰৈ দিলোঁ আৰু ৰৈ দিয়াৰ বাবে আজি আমি নেপালৰ ওচৰত আছোঁ নেপাল পোৱাগৈ নাই কিন্তু যদি পালোগৈহেঁতেন ন আজি কি মানে কি ক'ম আৰু আমিও হয়তো চাগে ভূমিকম্প তাত থাকিলোঁ নেপালত কিন্তু ভগৱান আছে নহয় ভগৱানৰ ওচৰলৈ আহিছোঁ তাৰ প্ৰমাণ ইয়াতেই হয় আচলতে ঠিক আছে আমি যদি ভাবিলোহেঁতেন ন আমি এশ ডেৰশকৈ চলোৱাহেঁতেন আজিলে আমি নেপাল বৰ্ডাৰত থাকিব নেপালত সোমাই থাকিলোহেঁতেন কিন্তু আমি মাজত গেপ দিবলগীয়া ৰৈ দিলোঁ মানুহৰ ঘৰত পালোঁ আৰু ৰৈ দিয়াৰ কাৰণে আজি আমি ইমানটো জেগাত নেপাল এতিয়াও পোৱাগৈ নাই আৰু নেপাল নোপোৱাগৈ বাবে ভাল হ'ল এটা কথা ফালৰ পৰা ভাল হ'ল কি ভূমিকম্পত আমি নেপালত নাথাকিলোঁ কিন্তু 129 মানুহনো ঢুকাইছে ভূমিকম্পত নেপালত ভাবক তাকেহে যি হয় ভালৰ কাৰণে হয় আমাৰ লগত যি হৈছে ভালৰ কাৰণে হৈছে কিন্তু বেয়া লাগিছে 129 মানুহ ঢুকাৰ বাবে কিন্তু আমাক যে ভগৱানে বচাই দিলে ভাবকচোন ভগৱান নাই বুলি কেনেকৈ ক'ব হৰ হৰ মহাদেৱ ৰাইজ আহি পেলাই এতিয়া বৰ্তমান এই হোটেলত ভাত খাই ল'লোঁ আৰু চিলিগুৰি পোৱাগৈ নাই পামে এশ ওপৰত এতিয়াও আছে কিন্তু এটা কথা ইয়াত ভাত খাই কিন্তু মজা লাগিছে মানে ঘৰত খোৱাৰ নিচিনা লাগিলে জোৱাৰত খোৱাৰ নিচিনা লাগিলে আৰু কালি পৰহি যিকেইটা খানা খালে মছলা মানে কি ক'ব ইয়াত মজা খানা ন এবাৰ কেনেকুৱা পালা খানাটো মজা মানে আমাৰ নিজৰ জেগাত পৰা লাগিছে খানা বেলেগ আগত মানে তেনেকুৱা ভাত খাই আছিলোঁ ন ইমান জ্বলা ইমান মছলা দিয়ে ইয়াত মানে ইমান হেৰি নাই সেইটো বস্তু ভাল লাগিলে বাকী একো নাই এতিয়া ইয়াৰ পৰা গৈছোঁ যাম এতিয়া সন্ধিয়া লাগিব হ'ল কিন্তু ইয়াৰ পৰা গৈ প্ৰায় চাগে 6 ঘণ্টা 7 ঘণ্টা লাগিব আমাৰ চিলিগুৰি পাওঁতে হয়তো চিলিগুৰি আজি নাপাবগৈ পাৰোঁ তাৰ হাতে ৰং থাকে যি হওক যি নহওক সকলো দেখুৱা চাই দিব এটা ধুনীয়া জেগা আহি পাই গ'লোহি
আৰু ইয়াৰ পৰা সিধা সাইনবোৰ্ডখন আছে আৰু এইফালে আগলে ধূপগুৰিলৈ আছে ইয়াৰ পৰা 49 কিলোমিটাৰ আৰু ওচৰলৈ গৈছে ৰ'ব দেখিব জলপাইগুৰিলৈ আছে 85 কিলোমিটাৰ শিলিগুৰিলৈ আছে 133 কিলোমিটাৰ কি ধুনীয়া লাগিছে চাওক চিনেৰিটো আৰু ৰাস্তা কিন্তু ক'ব লাগিব মজা ৰাস্তা চাওক ধূপগুৰি জলপাইগুৰি শিলিগুৰি আমি যাব লাগিব 133 ৱাও মজা লাগিছে মজা গাইছ এখন ব্ৰিজৰ ওপৰত আছোঁ ব্ৰিজখনৰ পৰা ভিউটো চাওক না কি ধুনীয়া লাগিছে আমি এফালৰ পৰা আহিছোঁ আৰু এইফালে যামগৈ কিন্তু যোৱাৰ আগতে আপোনালোকে দুইটা চাইডটো চালক এইফালৰ পৰা আহিছে খুঁটটো আৰু এইফালৰ পৰা গৈছেগৈ চাওক কি ধুনীয়া লাগিছে আৰু এইফালে চাওক বেলিটো কি পানী দেখো লৈ গৈ চফা কি ধুনীয়া পানী আহিছে চাওক একদম খাই যাব পাৰি খাই দিয়া গেছা তুমি বেলিটো ৰঙা হৈ গৈছে চাওক কি ধুনীয়া লাগিছে আকাশখন এটি ৰঙচুৱা হৈ পেলাই সঁচাকৈ মজা লাগিছে মজা আল্টিমেট আহি আছিলোঁ ৰাস্তাত ৰাস্তাতে আহি এখন ফাৰ্নিচাৰ ওচৰ পালোঁ আচলতে ফাৰ্নিচাৰ ব্লগ বনাবলৈ অহা নাই মই মানে ফাৰ্নিচাৰ দি আমি আহি থাকোঁতে ৰাস্তাতে এজন মানুহ পালে দাদা এজন এইজন এই দাদাজনে ক'লে যে চাহ খোৱাবা নেকি চাহ খাই যোৱা মুখখন আৰু সেইকাৰণে চাহ খোৱাবলৈ আমাক ৰাখি দিলে আৰু তাতে মোৰ মোবাইলটো চাৰ্জ নাই বুলি ভাবিলোঁ অকণমান চাৰ্জ চাৰ্জ দিলেও মোবাইলটো বৰ্ড আছে ইয়াত সেইকাৰণে ৰ'লোঁ ইয়াত আৰু চাৰ্জ দিম চাৰ্জ দিলে আকৌ যাম ইয়াৰ পৰা 120 কিলোমিটাৰ এতিয়াও আছে সিহঁতে ইয়াত তাত চকী লৈ বহি আছে বহক বাকী মই অলপ চাৰ্জ দিলাম এনেকৈ ৰাস্তাত যিহেতু আহি আছিলোঁ আহি পেলাই এনেকুৱা এটা জেগাত ফচি গ'লোঁ কোন মানে জেগাটোৰ পৰা দুটা ৰাস্তা গৈছে এটা হৈছে জংঘল এৰিয়া আৰু এটা আছে মেইন হাইৱে কিন্তু মেপত দেখুওৱা মতে জংঘল এৰিয়াটো দেখুৱাই আছে মানে এইফালে চিধা দেখুৱাই আছে আৰু একেলগে কোৱা মতে এই ৰাস্তাটোৱেদি গ'লে হাইৱে পাম আৰু ফ'ৰ লাইন পাম কিন্তু এইটো ৰাস্তাইদি এতিয়া আমি ভাবিছোঁ যাম কিন্তু মেপত এইটো চব মেপৰ ৰাস্তা হৈছে ব্লু কালাৰ যিটো দেখুৱাই আছে সেই ব্লু কালাৰ দেখুৱাটো এইফালে হয় ৰাইট ছাইডে আৰু যিটো এই ছাইডেদি ধূপগুৰি লিখা আছে দেখিছেনে ধূপগুৰি জলপাইগুৰি সেইটো হৈছে চিধা ৰাস্তাটো ত' আমি সেইকাৰণে ধূপগুৰি জলপাইগুৰি হৈ এতিয়া চিধা যাম এতিয়া নাযাওঁ তাৰ আগতে আমি এতিয়া চাহ খালোঁ ইয়াত চাহ খাই পেলাই গৈ আছোঁ থেংক ইউ আৰু ৰাস্তাত এনেকৈ ভাল ভাল মানুহ লগ পালে হেল্প কৰা মানুহ লগ পালে বহুত ভাল লাগে আৰু এতিয়াও পালোঁ আৰু সেইকাৰণে ইয়াত মিঠাই দেখিছোঁ আৰু বহুত এতিয়া মিঠাই টেষ্ট কৰিম কি মিঠাই ভাল হয় ইয়াত ত' চাহটো খাই লওঁ গৈ পেলাই আকৌ আহি পেলাই কালাগানে চাহ খাইছোঁ আকৌ কালাগানে পালোঁ আৰু ইয়াত গাবলৈ চাওক নাই কি যন্ত্ৰ পাতি ওলমাই গোটেইবিলাক মোবাইল চাৰ্জত লগা হওঁ ইয়াতে ভিডিঅ' বনাই থাকোঁ ইয়াত লগাই চাহ কাপ কিন্তু ভাল বনাইছে দেই আৰু কালাগানে 10 টকাহে মাত্ৰ এতিয়া ইয়াত দুটা খাই আছে প্ৰাইচ তাৰপৰা ওলাই আহিছোঁ আৰু ইয়াৰ পৰা আছে চাওক 96 কিলোমিটাৰ আছে আপোনাৰ শিলিগুৰিলৈ আৰু এতিয়া বাজিছে 8টা হৈছে বাকী 96 কিলোমিটাৰ আছে কিমান টাইম লাগে কিমান টাইম যাব পাৰোঁ নাজানো এইবাৰে গৈ আছোঁ আমি চাৰিটা দেখুৱাম ৰাস্তা যি হয় সকলোৱে দেখুৱাম তেনেকুৱাতে যাওঁতে আকৌ দাদা বৌক লগ পালোঁ আগত কিবা কৰি আছিলে ত' আমাক ৰখালে ত' কি কৰে নাজানো আৰু ৰখিছোঁ বাকী আগলৈ গৈ আছোঁ ৰাতি 12টা বজাত 1টা বজাত যিমান দূৰ পাৰোঁ যাম আৰু পেট্ৰলিয়ামো যাতে পাম তাতে ৰখ ঠিক আছে চাই থাকক কণ্টিনিউ কাট খাই নিদিব মানে কাটি নাযাব আৰু প্লিজ বহুত কম ভিউ আহিছে বহুত কম ভিউ আহিছে আৰু ছাবস্ক্ৰাইবাৰটো বহুত কম আছে এবাৰ লাডাখ যিহেতু যাব লাগিব নেক্সট আপোনালোকে যদি এনেকৈ কৰে ভিউ নাহে তেতিয়াহ'লে মন নাযাব আৰু ন সেইকাৰণে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু ভিউজখিনি অলপ বাঢ়িলে ভাল লাগিব আৰু শ্বেয়াৰ কৰি দিব সকলোৱে নিজৰ বুলি ভাবি ঠিক আছে থেংক ইউ কে নাম হে নাম কে হে তোমাৰ ঈশান আমি কিন্তু এটা অসমত নাই আমি এটা ৱেষ্ট বেংগলত আছোঁ কিন্তু ৱেষ্ট বেংগলৰ ৰাইজেও কিমান মৰম কৰিছিল ৰাতি 8টা বজাত ইয়াকে কয় ছাপৰ্ট ইয়াকে কয় মৰম ইয়াৰ মৰম আপোনালোকে কৰক বহুতে কৰিছে আৰু শ্বেয়াৰ কৰি দিয়ক প্লিজ এবাৰ প্লিজ ছাপ্লাইজ দিয়ক অসম বাকী ৰাইজক ঠিক আছে গৈ আছোঁ চাৰে ৰাইজ এতিয়া পাইছোঁ চব আপোনালোকক ভিডিঅ'টো প্ৰথমে দেখুৱাইছিলোঁ 8টা বজাত আৰু এতিয়া হৈছে 8টা 47 আৰু এইফালে কিলোমিটাৰ আছেগৈ আৰু 84 মানে কিমানৰ পৰা আহিছিলোঁ 97ৰ পৰা আহিছিলোঁ ত' এইফালে 47 মিনিট চলাইছোঁ আৰু বাকী আছে 84 ঠিক আছে আৰু গৈ আছোঁ এতিয়া বৰ্তমান আমি ৰৈ আছোঁ এখনত দাদাকেইজনমানে লগ পালে ৰখালে ইয়াতে ৰৈ আছোঁ শিলিগুৰিলৈ গৈ আছোঁ ৰাতি অচিনাকি এটা জেগাত চাইকেল চলাইছোঁ এটলিষ্ট এইটো খোৱাকত যি হয় ভালৰ কাৰণে হয় মহাদেৱ লগত আছে সেইটো বিশ্বাসতে আমি চলাইছোঁ আৰু একো নাই
টেনশন লেনে কানে টেনশন দেনে কাহে ঠিক আছে আর ইয়ার আছে এফালে পেট্রোল ডিপো ইয়ার কোডিসাম যদি পেট্রোল ডিপো রাখি বা পেট্রোল ডিপো রাখি আর এফালে হাতি হই আছে আর যদি আগলে পাও যাম ইয়াতে এ 47 আছে আমি এটো 930 লাগে বাইরা চলাম আর এফালে 84 টু 70 মান যদি কইব পারো তাহলে ওকে আমার কারণে বহুত ভাল হব তো সেখানে এটা গই আছো সারিব অবশেষত আহি আজি ৰাতিটো পাস কৰিব কাৰণে থানা পালোহি ধুপগুৰি থানা ধুপগুৰি কো আগলে নগলো ধুপগুৰি থানাতে থাকিলো কিন্তু এতিয়া আমি খোজকাঢ়ি গাই আহি আছো কোনো গম পাইছেনে সি পলালে তাৰ বেগ থাকিলে গ্ৰুপ থাকিলে তাৰ সেইকাৰণে সি পলালে মই ভিডিঅ'টো আৰম্ভ কৰি গ্ৰুপৰ পাহৰি থাকিলেহেঁতেন বাকী আমি এতিয়া আহি আছো খাবৰ কাৰণে হোটেল বিচাৰি পেলাই আহি আছো খাবৰ কাৰণে এতিয়া প্ৰায় 10টা বাজিলে হোটেলো বন্ধ হৈছে আৰু দুখন এখন খোলা আছে তাতে কিবা এটা কৰি খাব লাগিব আৰু আজি থাকিলো থানাত ক'ত থাকিলো গৈ পেলাই উভতি গৈ দেখুৱামগৈ বাৰু আৰু ৰাতিপুৱা যাম আমি শিলিগুৰি পামগৈ আৰু কাইলৈ নেপাল সোমাই যাম তো কাইলৈ নেপালৰ পৰা খালি অলপ দূৰ আছে ওপৰ আগলৈ যাবলৈ লৈ যাব তাতে খাই লওঁ তাৰপৰা লৈ আছোঁ ৰাইজ খাব আহি গ'লোঁ খাবলৈ আহি পেলাই আজি কি খাইছোঁ গম পাইছে মাংস আৰু ৰুটি ৰুটি আহি পোৱা নাই মাংস চিকেন লাষ্ট টাইম খাই লওঁ আৰু কাৰণ ইয়াৰ পিছত নোৱাৰিম খাব সেইকাৰণে ইয়াত খাই লৈছোঁ আৰু ইয়াৰ পিছত ডাইৰেক্ট গৈ পেলাই নেপাল খাম আৰু সেইকাৰণে তাৰ ৰুটি মাংসটো নাখাম চাগে নেপাল সোমোৱাৰ পিছত আমি ভাবি লৈছোঁ সেইকেইদিনতে আজি খাই লওঁ আৰু সেই দোকানৰ হোটেলখনৰ অ'নাৰ হয় বহুত ভালেই ছাপোৰ্ট কৰিছে আমাৰ ভিডিঅ' চাই চাই ছাবস্ক্ৰাইব কৰি আছে আপোনাৰ নাম অমিত গুপ্তা হোটেল তো খাই লওঁ খাই পেলাই টেষ্ট কৰি পেলাই জনাম আপোনালোকক কেনেকুৱা কেনেকুৱা মজা आपका नाम बता दीजिए हमारा नाम विश्वनाथ राय खरीदारी है ना आप ठीक है और इतना खाए पे टेस्ट कर पेल ये बनवा खाना तो खाम खाए पे थाना और गाइस तीन तासक नेवासेस मैं एट टेन्टर भर এটা টেণ্টৰ ভিতৰত শুবলৈ লৈছোঁ মানে মোৰ ভিডিঅ'টো ইমান এটা সমাপ্ত কৰিছোঁ খালোঁ মাংস ভাত মাংস ৰুটি মজা লাগিলে টেষ্টটো আৰু এইটো ভিডিঅ' ইমান এটা সমাপ্ত কৰি ৰাতিপুৱা ইয়াৰ পৰা উঠি নতুন ভিডিঅ' আৰম্ভ কৰিম আৰু সেয়া দেখুৱাম আপোনালোকক শিলিগুৰি পোৱালৈকে শিলিগুৰি ওচৰতে আছোঁ 80 কিলোমিটাৰ আছে তো শিলিগুৰি পোৱালৈকে নহয় কাইলৈ নেপাল সোমোৱালৈকে নেক্সট ভিডিঅ'টো দেখুৱাম এই ভিডিঅ'টো ইমানেই আছিলে বাকী কেনেকুৱা লাগিলে এটা কমেণ্ট কৰিব যদি ভাল লাগিছে লাইক এটা কৰি দিব আৰু ফ'ল' যদি এতিয়াও কৰা নাই প্লিজ ফ'ল' কৰি দিব ঠিক আছে আজিলৈ বাই বাই